10 দিনৰ সম্পূৰ্ণ লকডাউনৰ বাবে সাজু হওক। ৰাজ্যৰ কেইবাখনো জিলাত বুধবাৰৰ পৰা বলবৎ হ'ব সম্পূৰ্ণ লকডাউন। কোভিড সংক্ৰমণ হ্ৰাস পোৱাৰ পৰিৱৰ্তে ৰাজ্যৰ 9খন জিলাত অতি ভয়াৱহ হৈ পৰিছে পৰিস্থিতি। এই 9খন জিলা চিহ্নিত হৈছে ৰেড ডিষ্ট্ৰিক্ট ৰূপে আৰু অহা বুধবাৰৰ পৰা ৰাজ্যৰ 9খন ডিষ্ট্ৰিক্টত সম্পূৰ্ণ লকডাউন বলবৎ হ'ব। ৰেড ডিষ্ট্ৰিক্ট ৰূপে চিহ্নিত হোৱা জিলা কেইখন হৈছে নগাঁও, শোণিতপুৰ, ডিব্ৰুগড়, তিনিচুকীয়া, কাছাৰ, গোলাঘাট, যোৰহাট, মৰিগাঁও আৰু বিশ্বনাথ। অহা বুধবাৰে অনুষ্ঠিত হ'ব ৰাজ্য চৰকাৰৰ পৰ্যালোচনা বৈঠক আৰু তাৰ পিছতে ঘোষণা কৰা হ'ব কোনকেইখন জিলাত হ'ব এই লকডাউন। অহা সপ্তাহত ক'ভিড নকমে তেতিয়ালৈ 10 দিনৰ কাৰণে সম্পূৰ্ণ লকডাউন আমি দিব লাগিব।